নমস্কাৰ, মোৰ নাম কৰ্ণেল অবিনাশ চৌহান। মোৰ ঘৰ পশ্চিম কাৰ্বি আংলং। আজি মই আপোনালোকক আমাৰ প্ৰাণৰ শিল্পী মৰমৰ জুবিন দাৰ ওপৰত নিজৰ এটা কবিতা শুনাবলৈ গৈ আছোঁ, যাৰ নাম হ'ল জুবিন দা তুমি আকৌ এবাৰ আহি যোৱা না। ভালদৰে শুনিব। জুবিন দা তুমি আকৌ এবাৰ আহি যোৱা না, নিজৰ গীতৰ পোহৰেৰে এই হিয়াক উপচাই দিয়া না। তুমি নহলে আজি যেন স্তব্ধ বহু হৃদয়, সকলোৰে মুখত এটি হাঁহি বিৰিঙাই দিয়া না। জুবিন দা তুমি আকৌ এবাৰ আহি যোৱা না। মায়াবিনী গীতৰে কথা কোনে নুকব এতিয়া, পাখি লগা মোৰ মন আজি দেখোন হল ভাগৰুৱা। উজনি নামনি তোমাকে বিচাৰি অসংখ্যজনৰ হাহাকাৰ আজি, তথাপি নকৰিল যে জিৰণি কত নোহেৰাল তোমাৰ মুখনি। মায়াবিনী গীতৰে কথা কোনে নুকব এতিয়া, নৈয়ে নদীয়ে পাহাৰে ভৈয়ামে তুমি বিন আধৰুৱা আজি প্ৰতিটো জীৱই। ফুলৰ এটি সুবাস হৈ আহা না আকৌ আমাৰ মাজলৈ, অসমৰ শিৰে শিৰে বৈ যোৱা তুমি ব্ৰহ্মপুত্ৰ নদ হৈ। জনগণৰ হিয়াত ক্ৰান্তিৰ অগ্নি আকৌ জগাই দিয়া না। জুবিন দা তুমি আকৌ এবাৰ আহি যোৱা না। জুবিন দা তুমি আকৌ এবাৰ আহি যোৱা না। গতিকে মোৰ কবিতা এয়াই আছিল। আশা কৰিলোঁ যে আপোনালোকক নিশ্চয় ভাল লাগে। ধন্যবাদ। জয় আই অসম, জয় জুবিন দা। জুবিন গাৰ্গ নামেই